পাটৰ extremely premium quality Patani এইযোৰ মোৰ এখন সেকেন্ড এডিশন বুলি ক'ব লাগিব প্ৰথমখন পিয়ৰ পাটৰ আছিল মোৰ নিজৰ বিয়াৰখন আৰু তাৰ পিছত অৰ্ডাৰ আহিছে এইখন সো বনাই উলিয়াইছো ডিজাইন কৰি উলিয়াইছো so how you feel about the design please to comment পাহৰি নাযাব কমেন্ট কৰিবলৈ কাৰণ আপোনালোকৰ এটা এটা কমেন্টে মোৰ কৰ্মক্ষেত্ৰত বহুত বেছি উৎসাহ জগায় বহুত বেছি এনকাৰেজ কৰে মোক সো আৰু মোৰ ফেসবুক পেজটো হয়তো গমে পায় কুহিস বুটিক বুলি আছে প্লিজ ডু ভিজিট দ্য পেজ এন্ড টু ফলো আৰু মোৰ পাৰ্সোনাল ফেসবুক একাউন্টটো মোক ইউ ক্যান ডাইৰেক্টলি মেসেজ মি কুহি ৰয় বুলি আছে কোৱালিটি এক্সট্ৰিমলি প্ৰিমিয়াম বুলি কম পিওর পাট আৰু ইয়াত কোনো বেলেগ শব্দ নাই আৰু you can feel the shine দহি গুঠি দিছো এভৰিথিং ৰেডি একদম ৰেডি টু ওয়্যাৰ হৈ আছে অৰেঞ্জ কালাৰত অৰ্থাৎ আমি আমাৰ ঘৰুৱা ভাষাত কাঠলি ৰং বুলি কওঁ কঠাল কাঠৰ যেটো ৰং হেতু তাৰমানে কাঠলি ৰঙত বুটা দিছো মই হোৱাইট এন্ড গ্ৰীন আৰু গুনা বুটা এনেকে মিক্স কৰি দিছো ধৰিলক ওৱান লাইন এনেকে গৈছে প্যাৰালাল ওয়াইজ তেনেকে দিয়া হৈছে diagonally sorry not parallel okay diagonally এনেকে দিয়া হৈছে আৰু মিনা কৰা হৈছে ব্লুৰ লগত হোৱাইটৰ লগত গ্ৰীন গ্ৰীনৰ লগত গোল্ডেন গোল্ডৰ লগত হোৱাইট এনেকে ফুটাই তুলিবলৈ চেষ্টা কৰিছো নাজানো কিমান দূৰ পাৰিছো পাৰা নাই so keep inspiring keep shopping with us and glaze ইমান বেছি ধুনিয়া তাৰমানে অকল পিওর পাটৰ পিওর আসাম সিল্কৰ বুলিয়ে নহয় যিকোনো কোৱালিটিৰ পাটৰ যিকোনো কোৱালিটিৰ তাৰমানে পাটানি আপোনালোকে মোৰ তাত अवेलेबल পাব জাস্ট এটাই কথা মই যেহেতু কাস্টমাইজ কৰো কাস্টমাৰৰ পছন্দ মতে বনাবলৈ চেষ্টা কৰো গতিকে মোক অলপমান সময়টো বেছি লাগে আপোনালোকে এমাহ মান আগত মোক কন্টাক্ট কৰিব পাৰিব তেতিয়া হলে ধুনিয়াকে বস্তুখিনি হৈ আহে সো এইখন যাব কইনা এজনীলে তাইৰ বিয়া আছে অহা 27 নৱেম্বৰ আজি ডেলিভাৰি ডেট আজি লৈ যাব সো ভিডিওটো মই শেয়াৰ কৰিম চাব পাৰিব এইযোৰ একদম এক্সট্ৰিমলি প্ৰিমিয়াম যেটো আৰু বেষ্ট অফ দ্য বেষ্ট কোৱালিটি পাটৰ বনোৱা হৈছে এইযোৰৰ দাম হয়তো বহুতে জানিব বিচাৰিব সো মই ফ্ৰী ফ্ৰেঙ্কলি এণ্ড ওপেনলি কৈ দিছো 21500 লগতে ব্লাউজ পিসও আহিব ব্লাউজ পিস যোৰ মই ইয়াত অনা নাই so this is the color how you feel about this traditional feel এটা আনিব চেষ্টা কৰিছো অৰেঞ্জ বা এটো কাঠলি ৰঙৰ লগত গতিকে কমেন্ট সেকশনে জনাব আৰু কাক লাগে নিশ্চয় মোক মেসেজ কৰিব ডাইৰেক্টলি মই প্ৰি বুকিং লো 50% প্ৰি পেমেন্ট তাৰ পিছত এট দ্য টাইম অফ ডেলিভাৰি ৰিমেইনিং 50% যিকোনো ভ্যাৰাইটি যিকোনো কোৱালিটি যিকোনো প্ৰাইস ৰেঞ্জৰ পাব ডোন্ট এভাৰ হেজিটেট টু কন্টাক্ট যেনেকৈ লাগে মই মেনেজ কৰি দিম ঠিক আছে ওকে সো ডু ভিজিট মাই ফেসবুক পেজ কুহিস বুটিক and etu video moi youtube ot di asu aji apnaloke sabo paribo contact details moi di dim page details description everything will be there in the description box okay bye bye please do share the video